কিহৰ বাবে নিছে পইচা? এতিয়া তোমাৰ কাম কৰা না, তোমাৰ টেকা কাগজৰ লগত সৰু কৈছে কৈও না। আচ্ছা, তোমাৰ ৰেচন কাৰ্ড আমাৰ কৈছে, ৰেচন কাৰ্ড জমা দিওঁ, ৰেচন কাৰ্ড জমা, তোমাৰ ৰেচন কাৰ্ড নাই। আমাৰ নাম দেবেন্দ্ৰ দাস। কিহৰ বাবে পইচা লৈছিলে? কিহৰ বাবে? হা, পইচা যে লৈছে, পইচা লৈছে, আমাৰ ৰেচন কাৰ্ড বোলে কাম কৰে না। কিমান টকা লৈছিলে? লৈছে 1000 টকা। অঁ, কোনে লৈছিলে? ওই বিজুৱে। বিজুৱে? অঁ, ৰেচন কাৰ্ড বনাই দিব আপুনি? বনাই, ৰেচন কাৰ্ড আছিলো, ৰেচন কাৰ্ড আমাৰ জমা নিছিল, আমাৰ ৰেচন কাৰ্ডটো আহিছে না। পইচা দিছিলে, তাৰপিছত ৰেচন কাৰ্ড দিয়া নাই? ৰেচন কাৰ্ড ৰেচন কাৰ্ড দিয়া নাই। হৈ গৈছে 5-6 বছৰ। এতিয়া তেওঁ কি কয়? পইচাটো দিব, পইচাটো দিয়াৰ কথা কাৰণে এতিয়া আমাৰ আৰু মানুহ তেওঁ কৈছে না, কৰিব না, মানুহৰ তাত ক'ব নালাগে, হ'ব নালাগে। গতিকে আমি আহিছোঁ ছাৰ দৌৰি, আমাৰ গোটেই বড়ো বহুত কাম। নাই, তেখেতক কেইবাবাৰ আহিছে, মাৰ মানুহ আছে, ৰাইজৰ মানুহ আছে, সোধক, বাৰে বাৰে মুৰব্বী মানুহজন আছে, তেখেতে বাৰে বাৰ মোক কৈ আছে। মই কৈছোঁ দাদা, আপুনি আপোনাৰ একাউণ্টটো ঠিক কৰি দিয়ক কাৰ্বি আংলঙৰ, এইটো নহ'লে KYC নহ'ব, মই এইটো কাৰেকশ্যন কেনেকৈ কৰিম? আপুনি দিলে এইটো ৰিজেক্ট হয়, আপোনাৰ একাউণ্টটো ঠিক নাই। তেওঁ একাউণ্ট টেকা কাগজত দিছে, যাৰ ওচৰত দিছে চাব, তেখেতক সোধক মই পইচাটো লৈছোঁ নেকি। মই ঘূৰাই দিছোঁ, মই কৈছোঁ যে মই টকা লৈ কাম নকৰোঁ, অফিচত গ'লে মোক মানে বেয়া হ'ব, এইটো টকা পইচা লৈ অফিচত কাম নকৰে। তেওঁ নিজে কৈছে আপোনাৰ হাতত দিছে 1000 টকা? তেওঁহে কৈছে, মই লৈছোঁ বোলে এই মানুহজনক, বুঢ়া মানুহজনক কওক না, এখেতৰ ঘৰতো গৈছোঁ, এই এখেত বহাত আছিল এই বুঢ়া মানুহজনৰ ঘৰত, সোধক এখেতক পইচাটো লৈছোঁ নেকি, মই তেখেতৰ ঘৰতো গৈ পাইছোঁ। কেনেকৈ হ'ব? আপুনি মোক এনেকৈ ফচালে নহ'ব নহয়, মইতো লোৱা নাই নহয় পইচাটো। কিহৰ বাবে নিছে পইচা? এতিয়া তোমাৰ কাম কৰে না, তোমাৰ টেকা কাগজৰ লগত সৰু কৈছে কৈও না। আচ্ছা, তোমাৰ ৰেচন কাৰ্ড আমাৰ কৈছে, ৰেচন কাৰ্ড জমা দিওঁ, ৰেচন কাৰ্ড জমা, তোমাৰ ৰেচন কাৰ্ড নাই। আমাৰ নাম দেবেন্দ্ৰ দাস। কিহৰ বাবে পইচা লৈছিলে? কিহৰ বাবে? হা, পইচা যে লৈছে, পইচা লৈছে, আমাৰ ৰেচন কাৰ্ডটো বোলে কাম কৰে না। কিমান টকা লৈছিলে? লৈছে 1000 টকা। অঁ, কোনে লৈছিলে? ওই বিজুৱে। বিজুৱে? অঁ, ৰেচন কাৰ্ড বনাই দিব আপুনি? বনাই, ৰেচন কাৰ্ড আছিলো, ৰেচনটো আমাৰ জমা নিছিল, আমাৰ ৰেচন কাৰ্ডটো আহিছে না, পইচা দিছিলে, তাৰপিছত ৰেচন কাৰ্ড দিয়া নাই? ৰেচন কাৰ্ড ৰেচন কাৰ্ড দিয়া নাই। 1000 টকা হৈ গৈছে 5-6 বছৰ। এতিয়া তেওঁ কি কয়? পইচাটো পইচাটো দিব, পইচাটো দিয়াৰ কথা কাৰণে এতিয়া আমাৰ আৰু মানুহ তেওঁ কৈছে না, কৰিব না, মানুহৰ তাত ক'ব নালাগে, হ'ব নালাগে। গতিকে আমি আহিছোঁ ছাৰ দৌৰি, আমাৰ গোটেই বড়ো বহুত কাম। নাই, তেখেতক কেইবাবাৰ আহিছে, মাৰ মানুহ আছে, ৰাইজৰ মানুহ আছে, সোধক, বাৰে বাৰে মুৰব্বী মানুহজন আছে, তেখেতে বাৰে বাৰ মোক কৈ আছে। মই কৈছোঁ দাদা, আপুনি আপোনাৰ একাউণ্টটো ঠিক কৰি দিয়ক কাৰ্বি আংলঙৰ, এইটো নহ'লে KYC নহ'ব, মই এইটো কাৰেকশ্যন কেনেকৈ কৰিম? আপুনি দিলে এইটো ৰিজেক্ট হয়, আপোনাৰ একাউণ্টটো ঠিক নাই। তেওঁ একাউণ্ট টেকা কাগজত দিছে, যাৰ ওচৰত দিছে চাব, তেখেতক সোধক মই পইচাটো লৈছোঁ নেকি। মই ঘূৰাই দিছোঁ, মই কৈছোঁ যে মই টকা লৈ কাম নকৰোঁ, অফিচত গ'লে মোক মানে বেয়া হ'ব, এইটো টকা পইচা লৈ অফিচত কাম নকৰে। তেওঁ নিজে কৈছে আপোনাৰ হাতত দিছে 1000 টকা? তেওঁহে কৈছে, মই লৈছোঁ বোলে এই মানুহজনক, বুঢ়া মানুহজনক কওক না, এখেতৰ ঘৰতো গৈছোঁ, এই এখেত বহাত আছিল এই বুঢ়া মানুহজনৰ ঘৰত, সোধক এখেতক পইচাটো লৈছোঁ নেকি, মই তেখেতৰ ঘৰতো গৈ পাইছোঁ। কেনেকৈ হ'ব? আপুনি মোক এনেকৈ ফচালে নহ'ব নহয়, মইতো লোৱা নাই নহয় পইচাটো।